নিশ্চয়কৈ আচলতে এই মুহূৰ্তত ক'ব লাগিব যে অসমৰ বাবে গৌৰৱ তথা বোকাহাটবাসীৰ বাবে গৌৰৱ, কিয়নো ভাৰতীয় মহিলা ক্ৰিকেট দলৰ উমা ছেত্ৰী, আৰু উমা ছেত্ৰী আমাৰ লগত উপস্থিত আছে বোকাহাট ৰাজহুৱা খেলপথাৰত, আৰু মই পোনে পোনে উমাৰ পৰা তেওঁৰ মনৰ কথা জানিব পাৰিম। প্ৰথমতে উমাক পুনৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। কেনেকুৱা মনৰ ভাৱ, কেনেকুৱা মনৰ ভাৱটো? বহুত ভাল লাগিছে, ভাল লাগিছে কাৰণ ছিলেকশ্যন হৈছোঁ। ঘৰ কেতিয়া আহিলা? ঘৰ আজি আহিছোঁ। আকৌ যেতিয়া তুমি দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে যিখন খেল হ'ব, কিমান তাৰিখে তুমি ঘৰ পৰা যাবা আৰু প্ৰেক্টিচ কেনেকুৱা চলি আছে? প্ৰেক্টিচ এতিয়া চলি আছে আৰু আৰম্ভ কৰি আছোঁ, আৰু মই 9 তাৰিখে গৈ আছোঁ। তুমি যিহেতু পোনপ্ৰথমবাৰৰ বাবে, আগতেও তুমি ভাৰতীয় ক্ৰিকেট মহিলা ক্ৰিকেট দলত তুমি স্থান পাইছিলা, আকৌ পুনৰ তুমি আকৌ এবাৰ দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে খেলিবৰ বাবে তুমি সুযোগ লাভ কৰিছা, এই ক্ষেত্ৰত তুমি কি জনাবা? তোমাৰ কোচসকল, যিখন যিসকল কৈছে তোমাক প্ৰথম বোকাহাটৰ পৰা উলিয়াই নিছিলে বা বোকাহাটৰ পৰা তুমি ওলাই গৈছিলা, এই ক্ষেত্ৰত কি ক'বা? এখেতক মই ধন্যবাদ ক'ম, কাৰণ তেওঁলোকে মোক শিকোৱাৰ কাৰণে আজি মই ইমান আগবাঢ়ি আছোঁ, আৰু অসম ক্ৰিকেট এছ'চিয়েশ্যন যোনে মোক ইমান সহায় কৰি থাকে হৰ এটা টাইমত, তো তেওঁলোকৰ লগ থকাৰ কাৰণে আজি মই আগবাঢ়ি আছোঁ, তো তেওঁলোকক সবকে মানে অসমবাসী আৰু সবকে ধন্যবাদ। নিশ্চয় আচলতে এনেদৰে ব্যস্ত হৈ পৰিছে এতিয়া উমা, আচলতে যি দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে যি যুঁজত তেওঁ নামিব, আৰু গতিকে তেওঁ ইতিমধ্যে বোকাহাটৰ যি খেলপথাৰ আছে, এই খেলপথাৰত তেওঁ অনুশীলন কৰি থকা পৰিলক্ষিত হৈছে।